চাৰিটা বিধানসভা সমষ্টিৰ উপনিৰ্বাচন অনুষ্ঠিত হৈ গ'ল। আৰু মাত্ৰ কেইটামান ঘণ্টাৰ পিছত এই উপনিৰ্বাচনৰ ফলাফল ওলাব। 24 অক্টোবৰত নিৰ্বাচনী ফলাফল ওলোৱাৰ লগে লগে সকলো কথা স্পষ্ট হৈ পৰিব। কিন্তু প্ৰাৰম্ভিক সমীক্ষা অনুসৰি এই চাৰিটা সমষ্টিত কংগ্ৰেছে যিধৰণে ফলাফল দেখুৱাব লাগিছিল সেইদৰে ফলাফল দেখুৱাব নোৱাৰিলে। কংগ্ৰেছৰ দুৰ্গ আছিল জনিয়াত কংগ্ৰেছৰ স্থিতি যথেষ্ট মজবুত আছিল। বিগত নিৰ্বাচনত চৌদিশে বিজেপিৰ সপক্ষে বতাহ বোলাৰ সময়তো জনিয়াৰ পৰা কংগ্ৰেছ বিধায়ক আব্দুল খালেক বিজয়ী হ'ব পাৰিছিল। পৰৱৰ্তী সময়ত লোকসভা নিৰ্বাচনত বৰপেটা সমষ্টিৰ পৰা যেতিয়া আব্দুল খালেক বিজয়ী হৈছিল জনিয়াত ব্যাপক ভোটত ব্যৱধানত তেওঁ আগবাঢ়িছিল। কিন্তু এইবাৰ যেন পৰিৱেশ পৰিস্থিতি সলনি হৈছে। জনিয়াত কংগ্ৰেছৰ প্ৰাৰ্থী শামসুল হকৰ তুলনাত যেন আগবাঢ়ি আছে AIDFৰ প্ৰাৰ্থী ৰফিকুল ইছলাম। জনিয়াৰ আসনখন এইবাৰ কংগ্ৰেছে হেৰুৱাব পাৰে। কংগ্ৰেছে নিজৰ ভুলৰ বাবে জনিয়া হেৰুওৱাৰ উপক্ৰম হৈছে। NRC সংক্ৰান্তত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ বক্তব্যই ক্ষতিগ্ৰস্ত কৰিছে। NRCৰ তালিকা প্ৰকাশ পোৱাৰ পিছত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে NRCক এখন পেলনীয়া কাগজ বুলি অভিহিত কৰিছিল। কিন্তু ইয়াতেই ক্ষুণ্ণ হৈ পৰিছিল একাংশ সংখ্যালঘু জনসাধাৰণ। NRCত তেওঁলোকৰ নাম অন্তৰ্ভুক্ত হোৱাৰ পিছত ইয়াক পেলনীয়া কাগজ বুলি কোৱাত স্বাভাৱিকতে সংখ্যালঘুৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। এইবাৰ জনিয়াৰ উপনিৰ্বাচনত AIDFয়ে ইয়াক ইছ্যু হিচাপে লৈছিল। AIDFৰ নেতাসকলে এই বিষয়টোলৈ বক্তব্য আগবঢ়াই আৱেগিক কৰি তুলিছিল ভোটাৰক। AIDFৰ নেতাৰ ভাষণত মঞ্চৰ তলত ৰৈ থকা ভোটাৰে কন্দাৰ দৃশ্য প্ৰত্যক্ষ কৰা গৈছিল বিভিন্ন সময়ত। এনে অৱস্থাত জনিয়াত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ কংগ্ৰেছে তৰুণ গগৈক আমন্ত্ৰণ জনোৱা নাছিল। তৎসত্ত্বেও জনিয়াত কংগ্ৰেছে ভাল ফলাফল দেখুৱাব নোৱাৰিব বুলি ধাৰণা কৰা হৈছে। নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত জনিয়াত কংগ্ৰেছৰ মতভেদ। স্থানীয় কংগ্ৰেছ নেতা আজগৰ আলীক সামান্য কথাত নিলম্বন। সমষ্টিটোত যথেষ্ট প্ৰভাৱ আছিল আজগৰৰ। সমষ্টিটোৰ লগত বিশেষ সম্পৰ্ক নাছিল প্ৰাৰ্থী শামসুল আলী। আনকি প্ৰাৰ্থীৰ নিজা পঞ্চায়ত হাল দিয়াত কংগ্ৰেছৰ স্থিতি দুৰ্বল। ৰফিকুল ইছলামে ইয়াৰ পূৰ্বে দুটা নিৰ্বাচনত পৰাস্ত হৈছে। আব্দুল খালেকৰ সৈতে বিধানসভাত জনিয়াত হাৰিছে ৰফিকুল ইছলামে। পৰৱৰ্তী সময়ত AIDFৰ লোকসভাৰ প্ৰাৰ্থী আছিল তেওঁ। সেইবাৰ নিৰ্বাচনত তেওঁ বিজয়ী হ'ব নোৱাৰিলে। সেই সূত্ৰে ৰফিকুল ইছলামে এইবাৰ কিছু আৱেগভোট লাভ কৰাৰ সম্ভাৱনাই দেখা দিছে। ইয়াৰ লগে লগে জনিয়াত বিজেপি প্ৰাৰ্থী তৌফিকুৰ ৰহমানে যথেষ্ট সংখ্যক ভোট পাব বুলি ধাৰণা কৰা হৈছে। যদিও সেই ভোট জিকিব পৰা ভোট নহয়। বিজেপি প্ৰাৰ্থীৰ উত্থানে কিছু সহায় কৰিছে কংগ্ৰেছক। কংগ্ৰেছ বিৰোধী কিছু ভোট AIDFৰ পৰিৱৰ্তে পালে বিজেপিয়ে। ফলত কংগ্ৰেছ AIDFৰ ভোটৰ ব্যৱধান হ্ৰাস পাব। এই পৰ্যন্ত পোৱা সমীক্ষা অনুসৰি এই সমষ্টিটোত কংগ্ৰেছ আৰু AIDFৰ মাজত পোনপটীয়া প্ৰতিদ্বন্দ্বিতা হৈছে। কিন্তু এই প্ৰতিদ্বন্দ্বিতা আগবাঢ়ি আছে AIDF। তৎসত্ত্বেও AIDF আৰু কংগ্ৰেছৰ ভোটৰ ব্যৱধান যথেষ্ট নহ'ব বুলি ধাৰণা কৰা হৈছে। এইবাৰ আৰু সোণাৰী সমষ্টিত কোন জিকিব? 25 বছৰ ধৰি এই সমষ্টিটোক প্ৰতিনিধিত্ব কৰিছিল কংগ্ৰেছৰ শৰৎ বৰকটিকে। কিন্তু বিগত বিধানসভা নিৰ্বাচনত এই সমষ্টিটোৰ পৰা বিজয়ী হ'ল তপন গগৈ। লোকসভা নিৰ্বাচনতো সোণাৰী সমষ্টিত বিজেপিয়ে বৃহৎ ভোট লাভ কৰিবলৈ সক্ষম হৈছিল। সোণাৰীত চিপ্ৰাংমৰা ৰাজনীতিৰ সন্মুখীন হৈছিল নবনীতা সন্দিকৈ। প্ৰাৰম্ভিক অৱস্থাত নবনীতাক পূৰ্ণগতিত তপন গগৈয়ে সমৰ্থন জনোৱা নাছিল।
কিন্তু হিমন্ত বিশ্বৰ প্ৰচাৰৰ পিছত লাভান্বিত হয় নবনীতা সন্দিকৈ। নবনীতা সন্দিকৈৰ বাবে হিমন্ত বিশ্ব শৰ্মাই সোণাৰীত ৰোড শ্ব'ৰ আয়োজন কৰিছিল। এই ৰোড শ্ব'য়ে যথেষ্ট প্ৰভাৱ বিস্তাৰ কৰিবলৈ সক্ষম হৈছিল ভোটাৰৰ মাজত। সোণাৰীত কংগ্ৰেছে চাহ জনজাতিৰ প্ৰাৰ্থীক থিয় কৰাই ব্যাপক হাৰত চাহ জনজাতিৰ ভোট পাম বুলি আশা কৰিছিল। কিন্তু উক্ত সমষ্টিটোত শেহতীয়াভাৱে চাহ বাগিচাৰ মাজত বিজেপিয়ে প্ৰভাৱ বিস্তাৰ কৰাৰ ফলত যিধৰণে কংগ্ৰেছ পাৰ্টীয়ে চাহ বাগিচাৰ ভোট পাব বুলি ভাবিছিল সেইধৰণে ভোট পোৱা নাই বুলি খবৰ আহিছে। কংগ্ৰেছ পাৰ্টী সুশীল চুৰিও দলীয় বিসম্বাদৰ সন্মুখীন। শৰৱ বৰকটকীৰ শিবিৰে সম্পূৰ্ণ সহযোগ কৰা নাই সুশীল চুৰিক। একাংশ কংগ্ৰেছ নেতাই সোণাৰীৰ পৰা চাহ জনজাতিৰ প্ৰাৰ্থী বিজয়ী হোৱাটো বিচৰা নাছিল। কংগ্ৰেছৰ বিসম্বাদৰ কথা সকলোৱে জানে। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত সোণাৰীত উপস্থিত হৈ এই বিষয়ে জানি শৰৎ বৰকটকীৰ দৰে জ্যেষ্ঠ নেতা কৰ্কটনাও কৰিছিল। ভোটদানৰ সময়ত সোমবাৰে প্ৰবল বৃষ্টিপাতৰ ফলত বিজেপি ক্ষতিগ্ৰস্ত হ'ব বুলি ভবা হৈছিল। কিন্তু পৰৱৰ্তী সময়ত বিজেপিয়ে ভোটাৰক ভোট দিবলৈ আনিবলৈ সক্ষম হয়, যাৰ পৰিণতিত ভোটিঙৰ হাৰ যথেষ্ট নহ'লেও বিজেপি এই সমষ্টিটো আগুৱাই আছে। কিন্তু পূৰ্বৰ দৰে বিজেপিয়ে বৃহৎ ব্যৱধানত এই সমষ্টিটোৰ পৰা জিকিব নোৱাৰিব। ব্যৱধানৰ পৰিমাণ এই সমষ্টিটো হ্ৰাস পাব। ৰাতাবাৰীত কাৰ্যত ধৰ্মীয় মেৰুকৰণ চলিল। হিন্দু বনাম মুছলমানৰ ৰাজনীতি চলিল। কংগ্ৰেছে চাহ জনজাতিৰ প্ৰাৰ্থী দিয়া স্বত্বেও আশা কৰা ধৰণে ভোট নাপালে। ফলত তীব্ৰ প্ৰতিদ্বন্দ্বিতাৰ মাজতো আসনখন বিজেপিৰ হাতলৈ অহাৰ সম্ভাৱনা। ৰাতাবাৰীত বিজেপিয়ে প্ৰাৰ্থী হিচাপে থিয় কৰাইছিল বিজয় মালাকাৰক। বিজয় মালাকাৰ স্থানীয় প্ৰাৰ্থী নহয়। বিজয় মালাকাৰৰ বিৰুদ্ধে কংগ্ৰেছে প্ৰচাৰ চলাইছিল যদিও সেয়া যথেষ্ট নহ'ল। সমষ্টিটোত হিন্দু বঙালী আৰু ধৰ্মীয় সংখ্যালঘুৰ ভোট প্ৰায় সমান সমান আছে। ধৰ্মীয় মেৰুকৰণৰ ফলত এই ক্ষেত্ৰত লাভান্বিত হৈছে বিজেপি। চাহ জনগোষ্ঠীৰ প্ৰাৰ্থী হোৱা স্বত্বেও কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে যথেষ্ট চাহ জনগোষ্ঠীৰ ভোট নাপালে। এনে অৱস্থাত এই সমষ্টিটোত আগবাঢ়ি আছে বিজেপি প্ৰাৰ্থী। এইবাৰ আহোঁ ৰঙাপাৰাৰ প্ৰসংগলৈ। ৰঙাপাৰাক লৈ এতিয়া সৰব আলোচনা চলিছে। ৰঙাপাৰাত বিজেপি জিকিবই, বিভিন্ন সমীক্ষাত এই কথা স্পষ্ট হৈ পৰিছে। কিন্তু কিমান ভোটত জিকে তাক লৈহে আলোচনা চলিছে। পূৰ্বৰ তুলনাত অধিক ভোটত এইবাৰ ৰাজেন বৰঠাকুৰ বিজয়ী হ'ব বুলিও ধাৰণা কৰা হৈছে। ৰঙাপাৰাত ৰাজেন বৰঠাকুৰে ব্যাপক সঁহাৰি লাভ কৰিলে। সমষ্টিটোত পূৰ্বৰে পৰা পল্লৱ লোচন দাসে গঢ়ি তোলা ভেটিয়ে সহায় কৰিলে বৰঠাকুৰক। ধৰ্মীয় সংখ্যালঘুৰ একাংশ ভোট আহিল ৰাজেন বৰঠাকুৰৰ সপক্ষে। কংগ্ৰেছে ভালদৰে সমষ্টিটোত প্ৰচাৰ চলাব নোৱাৰিলে। কংগ্ৰেছে চাহ জনগোষ্ঠীৰ প্ৰাৰ্থী দিও এই সমষ্টিটোত বিশেষ লাভ কৰিব নোৱাৰিলে। ৰাজেন বৰঠাকুৰক চালানী প্ৰাৰ্থী হিচাপে কোৱা স্বত্বেও পল্লৱ লোচন দাসে গঢ়ি তোলা ভেটিৰ ফলত ৰাজেন বৰঠাকুৰ যথেষ্ট লাভান্বিত হৈছে। ব্যাপক হাৰত এইবাৰ ধৰ্মীয় সংখ্যালঘুৰ ভোট পাইছে ৰাজেন বৰঠাকুৰে। এনে অৱস্থাত এই উপ নিৰ্বাচনৰ চাৰিটা সমষ্টিৰ তিনিটা বিজেপি আৰু এটা সমষ্টি AIUDFএ পোৱাৰ সম্ভাৱনাই দেখা দিছে। অৰ্থাৎ কংগ্ৰেছে এখনো আসন নাপাব। ইয়াৰ অৰ্থ কংগ্ৰেছৰ হাতত থকা জনীয়া আসনখন কংগ্ৰেছে হেৰুৱাব। যদি সেয়ে হয় কংগ্ৰেছৰ বাবে যে বিপৰ্যয় আহিব সেয়া নিশ্চিত। ব্যুৰো ৰিপৰ্ট DY365।